অৱলক্ষত আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিছোঁ আজি সদনত আপুনি বিৰোধী পক্ষত থাকিবনে শাসক পক্ষৰ লগত একেলগে থাকিব ভিতৰত যাই কিনে গম পাম আৰু এতিয়া নাজানো নহয় এতিয়া কি হ'ব কিন্তু মই গভমেণ্টৰ ছাপৰ্ট কৰিছোঁ এতিয়া গভমেণ্টৰ ছাপোৰ্ট কৰি যাম বাৰু কিন্তু কথাটো হৈছে কি ছিটটো ক'ত থাকে এইটো দলৰে কথা আৰু সিহঁতে কি কৰে কিন্তু মই গভৰ্ণমেণ্টৰ ছাপৰ্ট থাকিব মুখ্যমন্ত্ৰীৰ যিটো কামৰ যিটো বৰ্তমান দিনৰ যিটো এটা ভীন লৈ দিয়া ওলাইছে নিশ্চয় আমি তেওঁৰ লগত থাকিম বাৰু মই ৰাইট নাও একো ক'ব নোৱাৰি কিন্তু কথা বাৰ্তা মানে সিহঁতে কথা বাৰ্তা পাতি আছে আহিবলৈ কথা বাৰ্তা পাতি আছে আৰু তো ৰাইট নাও মই একো ক'ব নোৱাৰি নামটো ক'লেতো আৰু ঢেক আৰু কি কথা নামটো ক'ব ক'ব বিচৰা নাই মই নাম ক'ব বিচৰা নাই মই এইবিলাক নাম ক'ব বিচৰা নাই কিন্তু মানে বহুতে কথা বাৰ্তা পাতি আছে বিকজ অফ ডেট বৰ্তমান দিনত গভমেণ্টৰ যিটো এটা এটা মাননীয় মুখ্যমন্ত্ৰীয়ে প্ৰত্যেকটা ছেক্টৰত যিটো কাম কৰাৰ এটা সংকল্প লৈছে মই ভাবোঁ প্ৰত্যেকজন বিধায়ক তেওঁৰ লগত থাকিব লাগে আৰু আজি কংগ্ৰেছোহে আহিছে নে বিজেপিওহে আহিছে চাওক বিজেপি কংগ্ৰেছ নহয় মই গভমেণ্টৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো কামবিলাক কৰি আছে অসমৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে সেইখিনি মই সমৰ্থন কৰি যাম মই কৈছোঁ আৰু এতিয়া কংগ্ৰেছ বিজেপি এতিয়া হোৱা নাই কিন্তু মুখ্যমন্ত্ৰীৰ লগত মই আছোঁ আৰু মই ভাবোঁ আগন্তুত দিনত আজি এতিয়া ভিতৰত যোৱাৰ পিছতহে মই গম পাম এতিয়া এতিয়া ক'ব নোৱাৰে বিৰোধী দিয়াচোন ব'বলৈ মোৰ ইচ্ছা নাই ইচ্ছা নাই মানে কি এনেকুৱা বিৰোধী থাকিলে আৰু কি বিৰোধী বিৰোধিতা বিৰোধিতাৰ নামত বিৰোধিতা বিৰোধিতা কৰি নহ'ব নহয় কাৰ্যক্ষেত্ৰত যে গভমেণ্টৰ যিখিনি লেপ্ছ আছে সেইখিনি ক'ব লাগে গভমেণ্টৰ লেপ যিখিনি আছে গভৰ্ণমেণ্টে এইখিনি শুদ্ধ কৰি দিয়ে আৰু আল্টিমেটলি গভৰ্ণমেণ্টতে আল্টিমেটলি মই দেখা পালোঁ বিৰোধিতাটো বিৰোধিতা কৰা নাই নহয় সিহঁতে মনে মনে আছে আৰু মেইনলি প্ৰায় প্ৰত্যেকে প্ৰায় একশ ছাব্বিছজনেই মুখ্যমন্ত্ৰী কামৰ কামৰ প্ৰশংসা কৰি আছে সেইটো কাৰণে মই ভাবোঁ আজিৰ দিনত বিৰোধিতাৰ নামৰ বিৰোধিতা কৰি কাৰণে লাভ নাই ৱাৰুমটো কেনেকুৱা বনিছে এইটো আমি আমি জানো নহয় এইটো কেনেকুৱা বনিছে আমি জানো নহয় আৰু বিশেষকৈ মই দেখিছোঁ যে এই যে ভূপেন বৰা ডাঙৰীয়াৰ যিটো এতিয়া ৰেপিড একচন কিবা কিবি কিবা হ'লেই কিবা ঘটনা এটা হ'লেই ৰেপিড একচন কিবা হ'লেই এনেকা লক্ষ্মণ ৰেকা কিবা ৰেখা কি ৰেখা এইবিলাক যে ডাইলগছবিলাক এতিয়া ডাইলগ দি কেনে লাভ নাই নহয় আজি বিজেপিয়ে ঘৰে ঘৰে কিবা প্ৰৱাস কৰি আছে পান্না প্ৰমুখ কৰি আছে কিবা কিবি কাম ডেইলি কাম কৰি আছে এই ডেইলি কৰ্মীবিলাকৰ মাজত যাব লাগিব কাম কৰিবলৈ গ'লোঁ আমি ইলেকশ্যনৰ আগতে আমি বৰাক বুলি ক'লোঁ কি কাৰণে গ'লোঁ আমি জানো কাৰ নাম যাব লাগে কি হ'ব লাগে কি হ'ব লাগে ইলেকশ্যনৰ কোনে টিকট পাব কি হ'ব সেইবিলাক এটা মোটামুটি এটা মাপ লোৱাৰ কাৰণে যোৱা আৰু বা বহুত বহুত অংক আছে তাতে আৰু বকৃত অৰ্থত কামৰ ক্ষেত্ৰত মই ভাবোঁ যে কংগ্ৰেছে কামৰ ক্ষেত্ৰত একো কাম কৰিব পৰা নাই এইবিলাক মই নাজানো ইয়াত ব্যক্তিগত কথা আৰু ব্যক্তিগত কথা কিন্তু মই ভাবোঁ যে আজিৰ দিনত এই হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যেনেকুৱা এটা ডেভেলপমেণ্টৰ এটা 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 পৰিৱেশ সৃষ্টি হৈছে এই পৰিৱেশৰ প্ৰত্যেকজন বিধায়কে সহায় কৰিব লাগে আৰু মই ভাবোঁ যে প্ৰত্যেকজন বিধায়কৰ ছাপোৰ্টটো মেণ্টেল ছাপৰ্টটো আৰু ভোটৰটো অপেন ছাপৰ্টটো মৰ নিচানাতো বহুত অপেন চাপৰ্ট আছে মেণ্টেল ছাপৰ্ট আৰু অপেন ছাপোৰ্টটো হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ থাকি থাকিব লাগে নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ এয়া হৈছে কোমল পুৰকাস্ত আৰু তেখেতে এই মুহূৰ্তত সদনৰ মজিয়াত প্ৰৱেশ কৰিবলৈ আহি পৰিছে আৰু সদনৰ মজিয়াত আগবঢ়াৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে স্বাভাৱিকতে প্ৰতিগৰাকী আজিৰ দিনটোত বিশেষভাৱে বিধানসভাৰ মজিয়াত এটা গণীয় হৈ পৰিছে কাৰণ দুয়োগৰাকী বিধায়কে এই মুহূৰ্তত তেখেতৰ বাহিৰভাগতো এই মুহূৰ্তত প্ৰকাশ কৰা হোৱা নাই সদনৰ ভিতৰ ভাগত তেখেতসকলে শাসক পক্ষৰ সৈতে থাকিব নে বিৰোধীৰ সৈতে থাকিব কিন্তু বিৰোধীৰ সৈতে বহিবলৈ তেখেতৰ মন নাই বুলি কৈছে বসন্ত ৰাসৰো আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম বসন্ত ৰাসো এই মুহূৰ্তত কি ধৰণৰ প্ৰতিক্ৰিয়া আগবঢ়াই নিশ্চিতভাৱে সেয়া হৈ পৰিছে বুলি লক্ষ্য